এবার মই মঞ্চলৈ মাতিছো অখিল ভৈৰৱক। অখিল তোমাকতো দেখি একদম প্ৰিপেয়াৰ্ড প্ৰিপেয়াৰ্ড লাগিছে। আচলতে বিহু প্ৰিপেয়াৰ্ড নহয়, বিহু গোৱা ল'ৰা যেতিয়া বিহু ভাল পাওঁ, গাবলৈ চেষ্টা কৰোঁ। অ'কে, অল দ্য বেষ্ট, থেংক ইউ। আৰু এইখিনিতে নমস্কাৰ মানস দা, জুবিন দা, আৰু ধন্যবাদ জনাইছোঁ ৰাঙনি চেনেলৰ সমূহ কৰ্মকৰ্তা আৰু সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ বহুত বহুত শুভকামনা মৰম জনাইছোঁ, আৰু আপোনালোক দুয়োজনলৈ শুভকামনা মৰম জনাইছোঁ, আৰু দাদাসকললৈকে বাদ্যযন্ত্ৰত সহায় কৰা দাদাসকললৈকেও মোৰ মৰম আৰু শুভকামনা জনাইছোঁ। আজি হ'ল উৰুকা, কাইলৈ বিহু ভুৰুকা, আইতা গামোচা কাটিব মৰমত মাতিছো, ঐ তোমাক জানে মনি, তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি, মৰমত মাতিছো, ঐ তোমাক জানে মনি, ঐ তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি, ঐ কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, জান কিয়নো তুমি মোক বলিয়া কৰিলা, জান কিয়নো তুমি মোক বলিয়া কৰিলা, সপোনত মৰমি আকাশে চাপি দীঠক কিয়নো ঐ যোৱা গয়া তৰি, সপোনত মৰমি আকাশে চাপি দীঠক কিয়নো ঐ যোৱা গয়া তৰি, ঐ মৰমো আকৰোৱা হিয়া জোৰৈ নপৰা, ঐ মৰম জুৰৈ নপৰা, জান মন মতলীয়া তোমাক দেখাৰ পৰা, জান মন মতলীয়া তোমাক দেখাৰ পৰা, মৰমত মাতিছো তোমাক জানে মনি, হীৰা বাখৰ মণি, মৰমত মাতিছো ঐ তোমাক জানে মণি, তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি, কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, জান কিয়নো তুমি মোক বলিয়া কৰিলা, জান কিয়নো তুমি মোক বলিয়া কৰিলা, জান
বেশি ভাল লাগিল তোমার গানটো জুবিনদাৰ পৰা জানো জুবিনদাই কেনেকুৱা পালে এই গানটো যথেষ্ট হাই তুমি কিন্তু ফ্ললেস গাইছা এইটো বস্তু ভাল লাগিছে মোৰ মানে বিহুৱা ডেকা যেন লাগিছে আৰু পথাৰত গোৱা বিহুৱা ডেকা মাজে মাজে এক্সপ্ৰেশ্যন ৱাইজ য'ত য'ত চেঞ্জ অভাৰ্ছবিলাক আছে যে মাজে মাজে সলনি হ'ব লাগে য'ত প্ৰেমৰ কথা মৰমৰ কথা কৈছে সেইবিলাক তুমি ৰেক্টিফাই কৰিছা ভালকৈ সেইটো বৰ বঢ়িয়া লাগিছে সেইটো আৰু বৰ সুন্দৰ পাৰফৰ্মেঞ্চ মোৰ বিৰাট ভাল লাগিছে একদম ষ্ট্ৰেইট একদম ষ্ট্ৰেইট ৱে গাইছা ষ্ট্ৰেইট নোট লগাইছা একদম বঢ়িয়া পাৰফৰ্মেঞ্চ থেংক ইউ তো মই 9 দিছোঁ থেংক ইউ জুবিনদা মানসদা মই কিবা এটা কোৱাৰ আগতে তেওঁ কথা এটা সুধি লওঁ মন মোৰ কি আছিলে কি তোমাক দেখাৰ পৰা কি আছিলে লাইনটো জানো মন মোক মনমতলিয়া তোমাক দেখাৰ পৰা এই লাইনটো গাঁৱতে তুমি এফালে চাই দিছিলা যে কথাটো কি হা জুবিনদাটো কৈছে এক্সপ্ৰেশ্যনবোৰ ভাল হৈছে বুলি সেই লাইনটো গাঁৱতে বাকী সব এইফালে বেলেগলৈ চাই আছা সেই লাইনটো গাঁৱতে এইফালে চাই দিলা কি কাক দেখাৰ পৰা তেনেকুৱা কথা আছে নেকি আচলতে মই গীত গাওঁতে নিৰ্দিষ্টকৈ কিবা এটা বস্তু ধৰি লওঁ অঁ মই কম জুবিনদাইটো কৈছে ভাল হৈছে কোৱা মই ভাল হৈছে বুলিয়ে কৈছো ভাল হৈছে থেংক ইউ মানসদা ধন্যবাদ অখিল মানসদা অথনি জুবিনদাই ক'লে যে আপুনি দৌৰি ফুৰিছিল পলাই ফুৰিছিল ষ্টুডিঅ'ত এতিয়া যেতিয়া আপোনালোকে প্ৰথম ৰেকৰ্ডিংটো কৰিছিল এতিয়া জনাব নেকি কাৰণটো কি আছিলে কওঁ কওঁ লাগিছে জুবিনদাই নিজেই কৈ দিব নেকি আৰু এতিয়া কওক আৰু নাই মই নকওঁ নেকি কওক নেকি আজি নকওঁ নেকি আজি কওক নেকি বেলেগ বেলেগ এদিনৰ কাৰণে ৰৈ নাথাকো পাহৰি যাব আপুনি মোৰ মন গৈছিলে আৰু দৌৰি ফুৰিছিলোঁ তেতিয়াতো আপুনি ক্ষীণ আছিলে আপোনাৰ দৌৰাৰ কাৰণো নাই আপুনিতো আপোনাৰ ৱেইটো নাছিলে কিয় ইমান দৌৰি ফুৰিছিল মানে কি ক'ব বিচাৰিছে এতিয়া মোৰ ৱেইট হৈছে কৈ দিয়ক কথাটো একো নাই চকী বহাই দিছে নেকি জানো কৈ দিয়ক কথা কেলৈ দৌৰিছিলোঁ মই চাগে কৈছোঁ দেখোন কিবা বেয়া মান মাতি আছিল নেকি মই কিবা গালি পাইছিলোঁ কিবা তেতিয়াৰ পৰাই জুবিনদা মই গালি পাৰোঁ বেয়া মান খোলাই এতিয়া সময় হৈছে এটা চমু বিৰতিৰ চাই থাকিব Nestle presents মই জুবিন গাৰ্গ হ'ব বিচাৰো powered by Gold Digital Cinema